Hi guys, apunloke babe je ki recipe loise apunloke thumbnail cha nischoy gome paise hoy apunloke babe je naan kata recipe ta loi hisu aru bahut healthy hoy aru taste tu ekor dhoriboy noy je ghorot bonuane bahiror pora kini ana aru bahut dhuniya hoisile khabole to deri nokorake naan kata recipe ta agbaru bolo to naan kata keta bonabor karone prothomote ei cup tu jukere ek cupot ke okoman kom ghi loisu আৰু মনত ৰাখিব যে জুনটো কাপেৰে আপোনালোকে কি মেজাৰমেণ্ট কৰিব বাকিখিনি বস্তু হেইটো কাপেৰে মেজাৰমেণ্ট কৰি ল'ব তেতিয়া হলে নানকাটাখিনি খাবলে ভাল হ'ব আৰু এতিয়া মই এই কাপটো জুখেৰে এক কাপ গুৰি চেনি লৈছো আৰু চেনিখিনি চালি ল'ম আৰু এতিয়া চেনি আৰু ঘিখিনি ভালকৈ মিক্স কৰি ল'ম 3-4 মিনিটমানৰ কাৰণে আৰু এতিয়া মই এই কাপটো জোখেৰে ইয়াতে এক কাপ আটা দি ল'ম আৰু আপোনালোকে আটাৰ হলনি ময়দা ব্যৱহাৰ কৰিব পাৰে আটাটো বেছি হেলদি হয় কাৰণে মই আটাটো ব্যৱহাৰ কৰিছোঁ আৰু আটাখিনি ভালকে চালি ল'ম আৰু এতিয়া হে একে কাপৰ জুখেৰে একা বেচন দি ল'ম মই আৰু বেচনখিনিও ভালকৈ এতিয়া চালি ল'ম আৰু এতিয়া ইয়াতে 3 চামচ চুজি দিছোঁ আৰু এতিয়া ইয়াতে এচামচ বেকিং পাউডাৰ দি লৈছোঁ আৰু এতিয়া গোটেইখিনি ভালকৈ মিক্স কৰি পেলাই এটা ডো বনাই ল'ম আৰু এতিয়া এইখিনি মই মিক্স কৰা প্ৰায় হৈ গ'ল আৰু আপোনালোকৰ ডোটো যদি বেছি পনীয়া নিচিনা লাগে তেতিয়াহ'লে অকণমান আটা নাইবা ময়দা এড কৰি দিলেও হৈ যাব আৰু যদি বেছি ডাঠ নিচিনা লাগে তেতিয়াহ'লে গাখীৰ নাইবা অকণমান ঘি এড কৰিলে হৈ যাব আৰু এতিয়া ইয়াতে অকণমান এলাইচি গুড়া দি দিছোঁ এইটো অপচনেল হয় আপোনালোকে দিব পাৰে নিদিব পাৰে আৰু এতিয়া নানকাটাখিনি বেক কৰিবলৈ মই 2খন প্লেট লৈ লৈছোঁ আৰু আজি নানকাটাখিনি মই কেৰাহীতে বেক কৰিম কাৰণ অভেন নাই মোৰ আপোনালোকে জানে আৰু নানকাটাখিনি বেক কৰিবলৈ প্লেট দুখনত অকণমান অকণমান ঘি লগাই ল'ম আৰু এতিয়া নানকাটাকেইটা বনাই ল'ম আৰু মোৰ হিচাপত নানকাটাকেইটা বেছি ডাঙৰ কৰিব নালাগে অকণমান মিডিয়াম চাইজৰ কৰিলে হৈ যাব কাৰণ সেইকেইটা পিছত আৰু ডাঙৰে হৈ যায় বেক কৰাৰ পিছত
গোল কৰি পেলাই অকণমান চেপেটা কৰি দিলে হৈ যায় নান কাটাকেটা ধুনীয়াকে। এয়া মই দেখুৱাই দিছোঁ। আৰু নান কাটাকেটা অকণমান ফাক ফাককৈ ৰাখিব, বাকী জেগাকণ ফুলিবলৈ থৈ দিব। আৰু এতিয়া মই নানকেটাকেটাৰ ওপৰত অকণমান সৰু সৰুকৈ কাজু কাটি দি দিছোঁ। আৰু এইটো অপশ্যনেল হয়, আপোনালোকে নিদিলেও একো কথা নাই। আৰু যদি আপোনালোকৰ ওচৰত ড্ৰাই ফ্ৰুট যি আছে দিব পাৰে, আলমণ্ড, পেস্তা, কাজু। মোৰ ওচৰত কাজুৱে আছিলে, সেইকাৰণে মই কাজুৱে অকণমান অকণমান দি দিছোঁ। আৰু এতিয়া মোৰ নানকেটাকেটা বেক কৰিবলৈ ৰেডি হৈ গ'ল। আৰু এতিয়া মই নানকেটাকেটা বেক কৰিবলৈ কেৰাহীটো গৰম দি লৈছোঁ। আৰু এতিয়া কেৰাহীটো এটা ষ্টেণ্ড, এনেকুৱা ষ্টেণ্ড নাইবা এনেকুৱা ডাঙৰ টিফিন পাতিৰ ঢাকনি এখন দিলেই হৈ যাব। এয়া মই ডাঙৰ টিফিন পাতিৰ ঢাকনি এখন বহাই দিলোঁ। আৰু এতিয়া কেৰাহীটো ঢাকি পেলাই 10 মিনিট কম জুইত প্ৰি হিট হ'বলৈ দিম। গেছটো একদম কম কৰি দিব। আৰু এতিয়া কেৰাহীটো গৰম হৈ গ'ল। আৰু এতিয়া ঢাকনিখন উঠাই তাত নানকাটাৰ প্লেটখন বহাই দিম। আৰু এতিয়া এইখিনি ঢাকি দিম ভালকৈ। আৰু ওপৰত হেভি ৱেইট এটা কিবা দিলে হৈ যাব। মই এইটোকে দিছোঁ। আৰু এতিয়া গেছটো কম কৰি 25 মিনিট হ'বলৈ দিম। আৰু আমাৰ নানকাটাকেইটা ৰেডি হৈ গ'ল। আৰু খাবলৈ বহুত ধুনীয়া হৈছিলে। আপোনালোকে এবাৰ ঘৰত নিশ্চয় ট্ৰাই কৰি চাব পাৰে। আৰু এয়া চাওক, নিজে নিজে উঠি আহিছে। আপোনালোকে এবাৰ নিশ্চয় ঘৰৰ ৰেচিপিটো ট্ৰাই কৰি চাব, যেতিয়া আপোনালোকৰ ঘৰৰ বিস্কুট নাথাকে। খাই বহুত ভাল পাব আৰু একদম ইজি ৰেচিপি হয়। আৰু টেষ্টটো ধৰিব নোৱাৰে যে ঘৰত বনোৱা নে বাহিৰৰ পৰা কিনি আনা। একদম ধুনীয়া হৈছিলে খাবলৈ। এয়া মই ভাঙি দেখুৱাই দিছোঁ এটা। আপোনালোকে বাৰু নিশ্চয় ট্ৰাই কৰি চাব। আৰু নানকাটাকেইটা গৰমে গৰমে নুলিয়াব, অকণমান ঠাণ্ডা হ'বলৈ দিব।
তো নানকাটিৰ ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিলে তেতিয়াহ'লে আপোনালোকে এবাৰ ঘৰত নিশ্চয় ট্ৰাই কৰি চাব আৰু বহুত হেল্ডি হয় আৰু বহুত ইজিও হয় মই বহুত ইজিকৈ দেখুৱাইছোঁ তো আৰু আপোনালোকে ইয়াতে আটা হ'লে ময়দাও ব্যৱহাৰ কৰিব পাৰে আটা ব্যৱহাৰ কৰিলে বেছি হেল্ডি হয় সেইকাৰণে মই আটা ব্যৱহাৰ কৰিছোঁ ময়দা ব্যৱহাৰ কৰিলেও একো কথা নাই একেই টেষ্ট হ'ব খাবলৈ আৰু টেষ্টটো একদম মানে বহুত ধুনীয়া হয় ঘৰৰ বনাওঁ বুলি ধৰিবই নোৱাৰি তো আপোনালোকে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব আৰু কেনেকুৱা পালে কমেণ্ট ছেকশ্যনত জনাব নাপাহৰিব তো আজিৰ ভিডিঅ'টো যদি ভাল লাগিলে আপোনালোকৰ তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু ছাবস্ক্ৰাইব কৰি পেলাই অল বাটনত ক্লিক কৰি দিবলৈ নাপাহৰিব যাতে মোৰ আৰু নতুন নতুন আহিবলগীয়া ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে তো আজিলৈ বাই বাই কাইলৈ লগ পাম আৰু এটা নতুন ভিডিঅ'লৈ বাই বাই